উদং হব দীঘলি পুখুরী কাটি বগরাই দিয়া হব দুশ বছরিয়া প্রাচীন গছ সমূহ উন্নয়নের নামত গছমুক্ত গুৱাহাটী দীঘলি পুখুরী পাৰৰ 25 জোপা গছ কাটিব প্রশাসনে গুৱাহাটীত গছ ধ্বংস অব্যাহত রাখিছে প্রশাসনে উৰণীয়া সেতু নির্মাণের বাবে মহানগরীর বিভিন্ন স্থানত কাটি পেলোৱা হৈছে বৃহৎ বৃহৎ গছসমূহ এই দৃশ্য দীঘলি পুখুরীৰ দীঘলি পুখুরীর দুইপারে থকা প্রাচীন গছসমূহ এইদরে দিয়া হৈছে হালধিয়া মার্ক কারণ কাটি পেলোৱা হব এই গছসমূহ প্রাতঃ ভ্রমণলৈ আহি আপুনি হয়তো আর সেই উশাহ নাপাব এই পথে খোজকাঢ়ি চাহ বিচারিও নাপাব আপুনি এফালৰ পৰা গছবোৰ কাটি বগৰাই দিব প্রশাসনে প্রশাসনের এই অদ্ভুত কাণ্ডৰ প্রতিবাদত ওলাই আহিছে রাইজ কোনো কারণতেই নিশেষ কৰিবলৈ দিয়া নহব দীঘলি পুখুরীৰ ঐতিহ্য গছটো কাটিলে আমার বহুত অসুবিধা হব আজি আমি ৰাতিপুৱা মর্নিং ওয়াক কৰো মর্নিং ওয়াকত ধুনীয়া বতাহ পাওঁ আমি গছত আজি চৰাই চিকুটিবিলাকৰ দুৰ্দশা হব কিন্তু গছ গছনিখিনি কাটিব নালাগিছিল আর পরিবেশটো একদম বেয়া করে দিব মই ভাবিছোঁ এই মানে পরিবেশটো বেয়া নকৰক তেওঁ ইমান লাখ লাখ চৰাই চিৰিকটি কত যাব এলা ধ্বংসযোগ্য নহয় জানো ভারসাম্যটো কত থাকে প্রাকৃতিক যিটো ভারসাম্যটো বিনষ্ট হবই আর এইটো আছে আসলে আমার চকু পানী টোকা সময় সমগ্র গুৱাহাটীৰ ভাগিয়ে এই দীঘলি পুখুরীর কারণে সৌন্দর্য ঠাই পাবলৈ নাই এই গছকেইডালে আমাক কিমান ছাঁ দিছিলে কিমান সহায় কৰিছিলে আৰু আজি যদি গছকেইডাল নাইকিয়া হৈ যায় দীঘলি পুখুরীর কারণে মানুহ আহিবনে ইফালে সরকারের মার নামত এটি গছপুলি কোটিটকীয়া আঁচনি আনফালে এফালৰ পৰা গছ কাটি প্ৰাকৃতিক ভাৰসাম্য বিনষ্ট কৰিছে চৰকাৰ প্ৰশাসনে উন্নয়নৰ নামত কিয় এই প্ৰকৃতিৰ ধ্বংসলীলা উৰণি হেতু নিৰ্মাণৰ বাবে দীঘলি পুখুৰী পাৰৰ প্ৰায় 25 জোপা গছ কাটি পেলোৱাৰ ব্যৱস্থা কৰিছে প্ৰশাসনে চৰকাৰে নিশেষ কৰিব খোজা দীঘলি পুখুৰীৰ প্ৰাচীন গছসমূহ ৰক্ষাৰ বাবে হাতে হাতে প্লেকাৰ্ড লৈ প্ৰতিবাদ কৰিছে নাগৰিক সমাজে এইখিনি আসলে গুৱাহাটীৰ উশাহ গুৱাহাটীৰ অক্সিজেন ভৌগোলিকভাৱে গুৱাহাটী এটা চৰিয়াৰ নিচিনা তাত আমি ধূলি বালিৰে ইতিমধ্যে পুত গৈ আছো এই গছকেইজোপাই আমাক উশাহ ল'বলৈ দিছে আমি দাবী জনাইছোঁ এই গছ কটা বন্ধ কৰক বিকল্প কিবা এটা চিন্তা কৰক আমাৰ বহুতো মেধাৱী অভিযন্তা আছে আমাৰ মাজত তেওঁলোকে কিবা এটা বিকল্প উপায় উলিয়াওক এই গছবিলাক যেতিয়া আছিল নগৰ তেতিয়া নাছিল নগৰ হোৱাৰ আগৰ পৰা গছখিনি আছে আজি কি কাৰণে কি অৰ্থে চৰকাৰে এই সিদ্ধান্ত লৈছে মই নাজানো এটা জেদৰ বখত এই কামখিনি কৰিব নাপায় আমাৰ ক'ত চৰকাৰ আমাৰ ৰাইজৰ প্ৰতিনিধি ক'ত তেওঁলোকৰ লগত মিটিং ক'ত কৈছে যে এই গছখন 2 বছৰীয়া গছখন কটা হ'ব গতিকে ইয়াৰ এই গছ কটাৰ যিটো আন্দোলন এই আন্দোলনটোকে ধাৰাবাহিকভাৱে এখন আন্তৰ্জাতিক পৰ্যায় লৈ যাব লাগিব বুলি মই ভাবোঁ ৰক্ষা হ'বনে পৰিভ্ৰমী চৰাই আশ্ৰয়স্থলী দীঘলি পুখুৰী গছ কাটি অভিজাত কৰিব বিচৰা মহানগৰীৰ কি হ'ব ভৱিষ্যত ভিডিও জার্নেলিস্ট মল্লিকা কলিতার সহযোগত শোভনা চৌধুরী রিপোর্ট ডিওয়াই 365